নমস্কার ছাত্র ছাত্রীসকল, তোমালোক সকলকে মোৰ এন বি এডুকেশ্যন চেনেললৈ স্বাগতম জনাইছোঁ। পোনপ্ৰথমতে সকলোকে নমস্কাৰ জনাই মই মোৰ আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব ওলাইছোঁ। আজি মই জৱাহৰ নৱোদয় বিদ্যালয়ৰ যি 30 মে' তাৰিখে হৈ যোৱা ষষ্ঠ শ্ৰেণীৰ যিটো ছিলেকশ্যন টেষ্ট, এই টেষ্টৰ ওপৰত অকণমান আলোচনা কৰিব ওলাইছোঁ। গতিকে ভিডিঅ'টি ইণ্টাৰেষ্টিং হ'ব, গতিকে তোমালোকে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাবা। ইতিমধ্যে তোমালোকৰ 30 মে' তাৰিখে নৱোদয় পৰীক্ষাৰ যি তোমালোকে ছিলেকশ্যন টেষ্ট দিলা, এই টেষ্টত যিসকলে টেষ্ট দিছিলা তেওঁলোকৰ মনত এটা উৎকণ্ঠা ইতিমধ্যে বিৰাজ কৰি আহিছে। কাৰণ কেতিয়া তোমালোকে ৰিজাল্ট দিব, আৰু কিছুসংখ্যক ছাত্ৰ হয়তো এনেকুৱা যে মই তাতে ছিট পাম, গতিকে তাতে ছিট পাম যেতিয়া মই আৰু কি বেলেগ বিদ্যালয়ত নামভৰ্তি নকৰাওঁ। গতিকে তেনেকুৱা ছাত্ৰ ছাত্ৰী যথেষ্টখিনি আছে চাগে। গতিকে ইতিমধ্যে কিন্তু অফিচিয়েল ৱেবছাইটৰ পৰা কোনো ৰিজাল্টৰ ডেট ঘোষণা কৰা নাই। জুনত দিম বুলি টেণ্টেটিভ এটা ডেট, টেণ্টেটিভ এটা আপডেট আছিলে। বাৰু যি কি নহওক, যেতিয়াই দিয়ে তোমালোকক মই জনাই দিবলৈ চেষ্টা কৰিম। কিন্তু ইতিমধ্যে তোমালোকৰ যিটো অফিচিয়েল ৱেবছাইট JNV, এই অফিচিয়েল ৱেবছাইটত যিটো ৰিজাল্টৰ হেৰি, সেইটো ইতিমধ্যে আপডেট কৰি থকা হৈছে। কিন্তু কিছুমান চেনেলত কি কৰা হৈছে, ৰিজাল্ট দিয়া বুলি এটা প্ৰচাৰ চলোৱা হৈছে। আচলতে সেইটো ভুল, তোমালোকে এইখিনিত প্ৰতিয়ন নাযাবা। ৰিজাল্ট খুব অতি সোনকালে ৰিজাল্টটো ওলাব, ইতিমধ্যে ৰিজাল্ট কিন্তু আউট হোৱা নাই। গতিকে ৰিজাল্ট চেকিং যিটো বাৰ, এইবাৰটো ইতিমধ্যে শ্ব' কৰিছে। গতিকে ইয়াৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে কি ইতিমধ্যে ইয়াৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে ৰিজাল্ট অতি সোনকালে দিব। গতিকে তোমালোকৰ লগত মই আজি কেনেধৰণে তোমালোকে ৰিজাল্ট চেকিং কৰিবা, বা ৰিজাল্টৰ যিটো বাৰ, সেই বাৰটোত কিখিনি কথা উল্লেখ কৰিছে, সেইখিনি তোমালোকৰ লগত মই আলোচনা কৰিম। তোমালোকে গুগলত যাবা, গৈ পেলাই চাৰ্চ বাৰত গৈ পেলাই JNV বুলি তোমালোকে চাৰ্চ কৰি দিবা। JNV চাৰ্চ কৰাৰ পিছত তোমালোকৰ জৱাহৰ নৱোদয় বিদ্যালয়ৰ এই ইয়াতে তোমালোকে টাচ কৰি দিবা। টাচ কৰি দিয়াৰ পিছত আমাৰ এনেকেই এইখিনিতে আমাৰ কি হ'ব, এনেকৈ আমাৰ হেল্প ডেস্ক নাম্বাৰ ফৰ JNV এনেকৈ এডমিশ্যন 9th এণ্ড এৰ্লি এডমিশ্যন 11th এনেকৈ আহিব। তাৰপিছতে ইয়াতে আছে চোৱা, ক্লিক হেয়াৰ টু ভিউ ক্লাছ 9 লেটাৰেল এণ্ট্ৰি ছিলেকশ্যন টেষ্ট ৰিজাল্ট ইমান। তাৰপিছত আকৌ এইটো আছে চোৱা, ক্লাছ 6 জৱাহৰ নৱোদয় বিদ্যালয়ৰ ছিলেকশ্যন টেষ্ট 2022, এইটো ছিলেকশ্যন টেষ্টটো অলৰেডি আমাৰ যিটো জৱাহৰ নৱোদয়ৰ যিটো ৱেবছাইট তাতে এইটো শ্ব' কৰি থকা হৈছে। কিন্তু ইয়াত যেতিয়া আমি টাচ কৰিম, তেতিয়াহ'লে আমাৰ ৰিলোড বুলি আহে, মানে এতিয়াও আমাৰ ৰিজাল্টৰ আমাৰ কামখিনি হোৱা নাই, হৈ আছে। গতিকে অতি সোনকালে ৰিজাল্ট দিব বুলি আমি অনুমান কৰিব পাৰোঁ। গতিকে তোমালোকে বিভিন্ন হেৰিয়ত ৰিজাল্ট দিয়া হৈছে বুলি জনোৱা হৈছে, গতিকে তাতে তোমালোকে ভুল নাযাবা। ইয়াতে কিন্তু ইম্পৰ্টেণ্ট নটিচ বুলি এটা নটিচ দিয়া আছে চোৱা, ইট ইজ টু ইনফৰ্ম অল কনচাৰ্ণ ডেট দ্য ৰিজাল্ট অফ ক্লাছ 6 JNVST 2022 ছিলেক্ট লিষ্ট ফৰ এডমিশ্যন ইন ছেশ্যন 2022-23 হেজ নট বিন ডিক্লেয়াৰ্ড ইয়েট, এয়া এতিয়ালৈকে ডিক্লেয়াৰ কৰা নাই ৰিজাল্টটো। তাৰপিছত কৈছে, ৰিউমাৰ্ছ আৰ স্প্ৰেড
that result has been declared. Result declared হোৱা বুলি ৰিউমাৰ কিছুমান ওলাই আছে, উৰা বাতৰি কিছুমান ওলাই আছে. প্লিজ চি এন ভি এছ হেডকোৱাৰ্টাৰ্ছ ৱেবছাইট অনলি ফৰ অথেণ্টিক ইনফৰ্মেশ্যন ৰিগাৰ্ডিং ডিক্লাৰিং অফ ৰিজাল্ট অফ ক্লাছ ছিক্স জে এন ভি এছ টি 2022. ইয়াতে কোৱা আছে যে চেক কৰিবলৈ হ'লে জে এন ভি যিটো অফিচিয়েল ৱেবছাইট তাতহে তোমালোকে চেক কৰিবা। এতিয়া আমি এইখিনি টাছ কৰি চাওঁ চোৱাচোন, যেতিয়া আমাক কিন্তু ৰিজাল্ট দিব তেতিয়াহ'লে আমি ইয়াত টাছ কৰিলে আমাৰ কি হ'ব, ৰিজাল্টটো শ্ব' হ'ব। তোমালোকৰ যিটো ৰোল নাম্বাৰ, হয়তো ডেট অফ বাৰ্থ এনেকৈয়ে উল্লেখ কৰিব দিব, কেপচাৰ নাম্বাৰ থাকিব, সেইমতে কেপচাৰ নাম্বাৰ দিয়াৰ পিছত তোমালোকে ৰিজাল্টটো চেক কৰিব পাৰিবা। কিন্তু এতিয়া চোৱা, আমি সেই ৰিজাল্টত আমি যেতিয়া টাছ কৰিলোঁ তেতিয়াহ'লে আমাৰ এনেকৈ আহে, তাৰমানে ইয়াৰ পৰা আমি বুজা গ'ল যে ৰিজাল্টটো এতিয়াও আপলোড হোৱা নাই, অতি সোনকালে আপলোড হ'ব। গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ, আৰু মোৰ চেনেলটোত যদি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে। ধন্যবাদ।